মৰমৰ শিক্ষাৰ্থীসকল, আমি আগৰ শ্ৰেণীত পৰিমাণৰ তুলনা অধ্যায়ৰ লাভ লোকচান সম্পৰ্কে কিছু আলোচনা কৰিছোঁ। লাভ লোকচান সম্পৰ্কে আলোচনা কৰোঁতে আমি কি কৈছিলোঁ, যদি কোনো এটা বস্তুৰ বিক্ৰী দাম বা বেচা দামটো যদি বেছি হয় কিনা দামতকৈ, তেতিয়া লাভ হয়, দোকানীজনৰ লাভ হ'ব। আৰু বিক্ৰী দাম বা বেচা দামটো যদি কিনা দামতকৈ কম হয়, কিনা দামটো যদি বেছি হয়, তেতিয়া দোকানীজনৰ সেই সামগ্ৰীবিধ বিক্ৰী কৰোঁতে লোকচান হ'ব। আমি এইখিনি কথা আগৰ শ্ৰেণীত পাইছিলোঁ আৰু সেই কথাখিনিৰ ওপৰত ভিত্তি কৰিয়েই আমি কেইটামান সূত্ৰ নিৰ্মাণ কৰি লৈছিলোঁ। সূত্ৰ কেইটামান পাইছিলোঁ, লাভ মানে কি, লোকচানৰ সূত্ৰটো কি, লাভৰ পৰা কিনা দাম কেনেকৈ উলিয়াব লাগে, বিক্ৰী দাম কেনেকৈ উলিয়াব লাগে, লোকচান থাকিলে কিনা দাম কেনেকৈ উলিয়াব লাগে বা বেচা দাম কেনেকৈ উলিয়াব লাগে, আৰু লোকচানৰ হাৰ বা লাভৰ হাৰ, শতকৰা লাভ বা শতকৰা লোকচান সম্পৰ্কে আমি আলোচনা কৰিছিলোঁ। আজি আমি এই লাভ লোকচান সম্পৰ্কীয় কেইটামান সমস্যাৰ বিষয়ে আলোচনা কৰিম। লাভ লোকচানৰ কিছুমান সমস্যা আমি আলোচনা কৰিম আৰু এই সমস্যাবিলাক আমি সমাধান কৰিম। এতিয়া প্ৰথম সমস্যাটো লৈছোঁ কি, এটা ঘড়ী 250 টকাত কিনি দোকানী এজনে 190 টকাত বিক্ৰী কৰিলে, তেওঁৰ লাভ বা লোকচান কিমান হ'ল আৰু শতাংশ হিচাপত কিমান শতাংশ লাভ বা লোকচান হ'ল? ইয়াত আমাক দুটা বস্তু দিয়া আছে, 250 টকাত কিনি তাৰমানে কিনা দাম দিয়া আছে, আৰু 190 টকাত বিক্ৰী কৰিলে তাৰমানে বিক্ৰী দাম দিয়া আছে। এতিয়া আমাৰ কিনা দাম কিমান দিছে? কিনা দাম দিয়া আছে কিমান? 250 টকা। তাৰপিছত বিক্ৰী দাম কিমান দিয়া আছে? 190 টকা। এইটো আমাক দিয়া আছে প্ৰশ্ন, কিনা দাম দিয়া আছে 250 টকা আৰু বিক্ৰী দাম দিয়া আছে 190 টকা। এতিয়া আমি চাম কিনা দাম আৰু বিক্ৰী দাম এই দুটাৰ ভিতৰত বেছি কোনটো। আমি লক্ষ্য কৰিলে গম পাম কিনা দামটো 250 টকা, বিক্ৰী দাম 190 টকা। কিনা দাম আৰু বিক্ৰী দামৰ ভিতৰত বেছি ডাঙৰ কোনটো? 250টো ডাঙৰ, অৰ্থাৎ কিনা দামটো বেছি। আমি পূৰ্ৱৱৰ্তী শ্ৰেণীৰ সূত্ৰকেইটাত কি পাইছিলোঁ, যদি কিনা দাম বেছি হয় তেনেহ'লে দোকানীজনৰ কি হ'ব? লোকচান। আৰু যদি বিক্ৰী দাম বা বেচা দাম যদি বেছি হয় তেনেহ'লে হ'ব লাভ। ইয়াত আমাৰ কিনা দাম বেছি, গতিকে এইটো কি হ'ব? লোকচান। গতিকে লোকচান, লোকচানৰ সূত্ৰটো কি আছিল? কিনা দাম বিয়োগ বিক্ৰী দাম, কিনা দাম বিয়োগ বিক্ৰী দাম। আমি সূত্ৰটো লিখি লৈছোঁ কিন্তু পৰৱৰ্তী পৰ্যায়ত যেতিয়া আমি অংকবিলাক কৰিম সূত্ৰবিলাক নিলিখিলেও হৈ যাব, আমি প্ৰত্যক্ষভাৱে অংককেইটা কৰিম। কিনা দামটো কিমান দিয়া আছে? 250। বিক্ৰী দাম কিমান দিয়া আছে? 190। কিনা দাম দিয়া আছে 250 আৰু বিক্ৰী দাম দিয়া আছে 190। আৰু এই কিনা দামৰ পৰা বিক্ৰী দাম, অৰ্থাৎ 250ৰ পৰা 190 বিয়োগ কৰিলে কিমান হ'ব? 60 টকা। তাৰমানে 60 টকাটো হৈছে, এই 60 টকাটো হৈছে দোকানীজনৰ লোকচান। আমি প্ৰথম প্ৰশ্নটো উত্তৰ পাই গ'লোঁ, তেওঁ কিমান লাভ বা লোকচান হ'ল। আমি কিনা দাম যিহেতু বেছি পাইছিলোঁ, লাভ হোৱাৰ কোনো প্ৰশ্নই নাহে, ইয়াত লোকচান হ'ব। আৰু লোকচানটো কিমান হ'লে আমি গম পালোঁ, কিমান হ'ল? 60 টকা। এটা অংশ প্ৰশ্নটোৰ এটা অংশৰ উত্তৰ আমাৰ হৈ গ'ল। তাৰ পৰ পিছৰ অংশটো কি আছে, শতাংশ হিচাপত কিমান শতাংশ লাভ বা লোকচান? এতিয়া শতাংশ হিচাপত উলিয়াব লাগে, গতিকে আমাৰ যিহেতু লোকচান হৈছিল আমি কি লিখিম? শতকৰা লোকচান, শতকৰা লোকচান হ'লে কি হ'ব? আমাৰ সূত্ৰটো কি আছিল শতকৰা লোকচানৰ? তলত সদায় কিনা দাম, মনত ৰাখিলা, তলত সদায় কিনা দাম, কিনা দামটো কিমান? 250। ওপৰত কি হ'ব? লাভ বা লোকচান, লোকচান আছে, গতিকে লোকচান, লোকচানটো কিমান? 60। শতকৰা লাভ বা লোকচান উলিয়ালে তলত সদায় কিনা দাম, এইটো মনত ৰাখিবা, কিনা দামটো 250 আছে, 250। আৰু ওপৰত কি হ'ব? যদি লাভ উলিয়াব লাগে ওপৰত লাভ হ'ব,
আর লোকসান উলিয়াব লাগিলে ওপর লোকসান। পূরণ কি পূরণ করিম, শতকরা বলে শব্দটি কইছে, গতিকে 100% পূরণ। এই 100% আমি কিয় পূরণ করিল, এই যে শতাংশ চিনটো আছে ইয়ার অর্থ হল 1/100, শতাংশ চিনটোর অর্থ 1/100, কারণ 100% মানে কি হব, 100% মানে 100/100, শতাংশ মানে 1/100, লগত 100 আছে, এইটোৰ মানে কি 100/100। সেইকাৰণে 100% লিখিলে আমাৰ আচলতে 1 লিখা হয়, 100/100 মানে 1, 100% লিখিলে মানে আচলতে 1 এটাহে পূৰণ কৰিলোঁ, আৰু যিকোনো সংখ্যাৰ লগত 1 পূৰণ কৰিলে তাৰ মানটো 1ই থাকে। এই শূন্য কাটা গ'ল, এই শূন্য কাটা গ'ল, 25 গ'ল 25, 25 চাৰি গুণ 1, 25 গুণ 25, 25 চাৰি গুণ 1, 1 থাকিল 6, 1 থাকিল 4, 6 আৰু 4 পূৰণ কৰিলে কিমান হ'ব, 6 4 গুণ 24, কাৰণ লোকচানৰ হাৰটো কিমান হ'ল, শতকৰা লোকচান 24%। এটা উত্তর পালো আমার 60%, এটা একটা উত্তর, আর এটা উত্তর পালো 24%। এই প্রশ্নটির উত্তর আমার দুটা উত্তর পালো, প্রথমে আমি লোকসানটো পালো কিমান 60%, আর তারপর আমি কি পালো শতকরা লোকসানটো কিমান পালো 24%। এইখিনি হয়েছে আমার উলিয়াবলগিয়া উত্তর। এতিয়া আমি আন এটা প্রশ্নের সমাধান করিম। প্রশ্নটো কি, এটা বলৰ দাম 150 টকা, এটা বলৰ দাম 150 টকা, যদি দোকানীজনে 10% লোকচানত বেচে, দোকানীজনে এটা বল 150 টকাত কিনি আনি 10% লোকচানত বেচিব লগা হ'ল, তেন্তে বলটো কিমান টকাত বেচিব। এটা আমাৰ কি দিয়া আছে, এটা বলৰ দাম মানে এইটো কিনা দাম, দোকানীজনে এটা বল কিমান দামত কিনিছে, 150 টকাত, 150 টকাত বলটো কিনি 10% লোকচান, 10% লোকচান মানে কি 100 টকাত 10 টকা লোকচান হৈছে, 100 টকাত 10 টকা লোকচান হলে কিমান দামত বেচিলে। আমি এইটো যদি একেবাৰে সাধাৰণভাৱে চাওঁ যে 100 টকাত লোকচান কিমান 10 টকা, 150 টকাত লোকচান কিমান হ'ব, 100 টকাত যদি 10 টকা আৰু 50 টকাত কিমান হ'ব 5 টকা, তাৰমানে টোটেল লোকচানটো কিমান হ'ব, মুঠ লোকচান 15 টকা। বস্তুটো কিনিছিল কিমানত, 150 টকাত, 150 টকাত যিহেতু কিনিছিল, লোকচান আমি কিমান পালোঁ, মুখে মুখে কৰোঁতেই পালোঁ কিমান 15 টকা, গতিকে 150ৰ পৰা 15 বিয়োগ কৰিলে কিমান 135 টকা, আমাৰ উত্তৰটো আমি পাই গ'লোঁ 135 টকা। কিন্তু আমি এনেকৈ মুখে মুখে কৰিলেতো নহ'ব, আমি এইটো যিটো আমাৰ নিয়ম, অংক এটা কৰাৰ কিছুমান নিয়ম থাকে, নিৰ্দিষ্ট পদ্ধতি থাকে, সেই পদ্ধতিমতে আমি কৰি গ'লেও উত্তৰটো কি হ'ব 135 টকাই হ'ব। আমি 100 টকাত লোকচান 10 টকা, গতিকে 150 টকাত লোকচানটো কিমান হ'ব 10 টকা যোগ 50 টকাত 5 টকা, 15 টকা, কিনা দাম আছিল 150, তাৰপৰা লোকচানটো বিয়োগ কৰিলে কিমান হ'ব বেচা দাম 135 টকা। এতিয়া আমি পদ্ধতিমতে কৰিম, এই বলটোৰ কিনা দাম কিমান, বলটোৰ দাম মানে আচলতে কিনা দাম, এইটো উজ্জ হৈ আছে, বলটোৰ কিনা দাম 150 টকা, শতকৰা লোকচান কিমান দিয়া আছে, শতকৰা লোকচানটো কিমান দিয়া আছে 10%, শতকৰা লোকচান 10%, কিনা দাম আছে, লোকচান দিয়া আছে, কি উলিয়াব লাগে বেচা দাম, এটাকে বলটোৰ বেচা দাম, বেচা দাম মানে কিমান হ'ব, বেচা দাম বা বিক্রী দাম। প্রথমতে আমি কি করিম, রাস্তা নিম, তলত 100, বেচা দাম হলে তলত 100, ওপৰত কি হ'ব 100 বিয়োগ লোকচান, লোকচান হলে বিয়োগ কিমান শতাংশ 10%, যদি লাভ থাকে ওপৰত যোগ হ'ব আৰু লোকচান থাকিলে বিয়োগ হ'ব, পূৰণ কিনা দাম, কিনা দাম কিমান 150 টকা,
নিয়মটো কি আছিল? আমি সূত্ৰ এটা পাইছো, যদি বেচা দাম উলিয়াব লাগে তলত 100, ওপৰত লোকচান থাকিলে 100 বিয়োগ লোকচান আর লাভ থাকিলে 100 বিয়োগ লাভ। এটা লোকচানটো 10 শতাংশ আছে, গতিকে লোকচানটো 10 শতাংশ হলে কি হব 100 বিয়োগ 10। পূরণ কিনা দাম, কিনা দামটো কিমান আছে 150। এটা একটা সূত্র, 100-ৰ পৰা 10 বিয়োগ করলে কিমান হব 90, তলত 100, ওপর 90 তলত 100, পূরণ 150। এই শূন্য কাটা গল, এই শূন্য কাটা গল, এইটো শূন্য কাটা গল, শূন্য কাটা গল, থাকিল কিমান 15 পূরণ 9, 15 9 গুণ কিমান 135, কি হল উত্তর? আমি মুখে মুখে কৰোঁতেও কিমান পাইছিলো উত্তরটো 135 টকাই পাইছিলো, আৰু পদ্ধতিগতভাৱে কৰোঁতেও কি পালো 135 টকাই পালো। নিয়মটো কি? প্ৰথমতে কিনা দামটো লিখিছো, লোকচানৰ শতাংশ লিখিছো, বেচা দাম মানে কি আছিল তলত 100টো লাগিবই সদায়, তলত 100, আৰু ওপৰত কি হ'ব যদি লোকচান দিয়া থাকে 100-ৰ পৰা লোকচানটো বিয়োগ, লোকচান মানে বিয়োগ, আৰু লাভ দিয়া থাকিলে 100-ৰ লগত লাভটো যোগ, পূৰণ কিনা দাম, কিনা দামটো কিমান 150, 100-ৰ পৰা 10 বিয়োগ কৰি 90, তলত 100, পূৰণ 150। এই শূন্য এই শূন্য কাটা গ'ল, ইটো শূন্য ইটো শূন্য কাটা গ'ল, থাকিল 15 পূৰণ 9, 15 পূৰণ 9 কিমান 135 টকা। এইটো হ'ল অংকটো কৰাৰ নিয়ম, এই নিয়মত কৰিলে আমাৰ কিমান ওলাইছে 135, মুখে মুখে কৰোঁতে আমাৰ কিমান ওলাইছিল 135। গতিকে মৰমৰ শিক্ষাৰ্থীসকল, আজিলৈ আমি ইমানতে সামৰণি মাৰিলোঁ, পৰৱৰ্তী শ্ৰেণীত এনেকুৱা আৰু কেইটামান আমি সমস্যা সমাধান কৰোঁ।